থাৰ্ড ইজ ইজ জইণ্ট অসম। আপোনালোকক মই এটা সৰু টিপছ দিছোঁ, যিটো মানে আমি এতিয়া বটলটো পানী খাওঁ ঘৰত 10 টকা দি কিনি লওঁ, এই বটলটো যাতে আকৌ কোম্পানীয়ে নেক্সট ব্যৱহাৰ কৰিব নোৱাৰাৰ কাৰণে আপোনালোকলৈ মই এইটো অনুৰোধ জনাওঁ। জাষ্ট আপোনালোকে মোৰ হাতখন চাই থাকক, এইটো সৰু কৰিব, এখন বটলৰ মুকলি হৈছে, এইটো সৰু কৰিব, হাত দুখনে জোৰ লগাব আৰু আপোনাৰ জোৰটোৱে কি কামত দিব আপুনি নিজেই নেক্সট প্ৰজন্মৰ কাৰণে কি কৰিব গৈছে। আৰু ইয়াত সোমাই দিয়াৰ পিছত এই বটলটো তেখেতলোকে কাটিব লাগিব। আৰু নেক্সট প্ৰজন্মৰ কাৰণে পৰিৱেশটো ভিডিঅ'বিলাক চাই থাকিব।